নমস্কাৰ, পংকজ বৰুৱা আনকাট চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। পি এম কিষাণৰ 17 নম্বৰ কিস্তিৰ সম্পৰ্কে এটা আপডেট লৈ আহিব বিচাৰিছোঁ। আপোনালোকে ইতিমধ্যে গম পাইছে যে দেশৰ কোটি কোটি জনতাই কৃষকে লাভ কৰি আছে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিৰ এই বিশেষ সুবিধা। মোদী চৰকাৰে আৰম্ভ কৰা এই বিশেষ আঁচনিখনৰ জৰিয়তে কৃষকসকলে প্ৰতি বছৰত 6,000 টকা আৰ্থিক সাহাৰ্য লাভ কৰি আহিছে। 2,000-2,000কৈ 3টা কিস্তিৰ পোনপটীয়াকৈ কৃষকৰ একাউণ্টলৈ স্থানান্তৰ কৰি আহিছে এই চৰকাৰখনে। শেহতীয়াকৈ 28 ফেব্ৰুৱাৰী এই আঁচনিখনৰ 16 নম্বৰ কিস্তি কৃষকসকলৰ একাউণ্টলৈ স্থানান্তৰ কৰা হয়। দেশৰ কোটি কোটি কৃষকে বৰ্তমান সময়ত 17 নম্বৰ কিস্তি অপেক্ষা কৰি আছে। এইকেইদিনৰ বিশেষ খবৰ অনুসৰি লোকসভাৰ নিৰ্বাচনৰ পিছতে জুন বা জুলাই মাহত পৰৱৰ্তী কিস্তি মুকলি হ'ব পাৰে। যিসকল কৃষকে এতিয়াও ই কেৱাইচি সম্পন্ন কৰা নাই তেওঁলোকে 17 নম্বৰ কিস্তি কিন্তু নাপাব। গতিকে অনতি পলমে যিসকল কৃষকে ই কেৱাইচি কৰা নাই তেওঁলোকে ওচৰৰ অৰুণোদয় কেন্দ্ৰত গৈ ই কেৱাইচি কৰি লওক, নহ'বা পৰৱৰ্তী কিস্তিৰ সেৱা আপোনালোকে নাপাব পাৰে। তদুপৰি যদি কোনোবা কৃষকে কোনো ভুল তথ্য দিয়া যায় তেন্তে কিন্তু পৰৱৰ্তী কিস্তিৰ ধন লাভ নকৰিব। নতুন নতুন আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব। ধন্যবাদ।